নমস্কাৰ। কালিৰ দিনটোত ৰাহুল গান্ধীয়ে বটদ্ৰৱাত প্ৰৱেশৰ অনুমতি নোপোৱাৰ পাছত মেঘালয়লৈ যাত্ৰা কৰিছিল আৰু মেঘালয়ত নিশাটো কটায়। আজি পুৱাৰ ভাগত ৰাহুল গান্ধীয়ে প্ৰৱেশ কৰিব মহানগৰত, কিন্তু মহানগৰত প্ৰৱেশ কৰাৰ পূৰ্বে অসম আৰক্ষীৰ ফালৰ পৰা বিশেষ নিৰ্দেশনা প্ৰদান কৰা হ'ল। ৰাষ্ট্ৰীয় ঘাইপথত প্ৰৱেশ নকৰাৰ নিৰ্দেশ প্ৰদান কৰা হৈছে অসম আৰক্ষীৰ ফালৰ পৰা। এই সময়ত জনাইছোঁ গুৰুত্বপূৰ্ণ খবৰ। মেঘালয়ত নিশাটো কটাই কিছু সময় পাছতে গুৱাহাটীত প্ৰৱেশ কৰিব ৰাহুল গান্ধীৰ কনভয়। ৰাহুল গান্ধীৰ কনভয় প্ৰৱেশৰ পূৰ্বে হস্ত মহানগৰ আৰক্ষী, ৰাহুল গান্ধীৰ কনভয়ক কেন্দ্ৰ কৰি মহানগৰ আৰক্ষীৰ বিশেষ নিৰ্দেশনা। পুৱা 9 বজাৰ পৰা আবেলি 4 বজালৈ খানাপাৰাৰ ৰাষ্ট্ৰীয় ঘাইপথেৰে জালুকবাৰীলৈ নাযাব। তাৰ পৰিৱৰ্তে সাধাৰণ যাত্ৰীসকলে জি এছ ৰোডক গ্ৰহণ কৰাৰ নিৰ্দেশ প্ৰদান কৰিছে মহানগৰ আৰক্ষীয়ে। আমি জনাইছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। কালিৰ দিনটোত বটদ্ৰৱাত প্ৰৱেশ কৰাৰ অনুমতি লাভ কৰা নাছিল কংগ্ৰেছৰ যুৱৰাজ ৰাহুল গান্ধীয়ে, আৰু সেই প্ৰৱেশৰ অনুমতি লাভ নকৰাৰ পাছতে ৰাহুল গান্ধীয়ে তেওঁ মেঘালয় দিশে অতিক্ৰম কৰিছিল। মেঘালয় দিশে অতিক্ৰম কৰাৰ পিছত নিশাটো মেঘালয়তে কটায়। কিছু সময় পিছতে ৰাহুল গান্ধীয়ে গুৱাহাটী মহানগৰৰ হৈ তেওঁ জালুকবাৰীৰ দিশে যোৱাৰ সম্ভাৱনা আছে। আৰু ইতিমধ্যে মহানগৰ আৰক্ষীয়ে এক বিশেষ নিৰ্দেশনা প্ৰদান কৰা হৈছে যে ৰাহুল গান্ধীৰ যি কনভয় আহি আছে, সেই কনভয়ক কেন্দ্ৰ কৰি পুৱা 9 বজাৰ পৰা আবেলি 4 বজালৈকে 27 নং যি ৰাষ্ট্ৰীয় ঘাইপথ আছে, সেই 27 নং ৰাষ্ট্ৰীয় ঘাইপথ যাতে সাধাৰণ জনতাই গ্ৰহণ নকৰে, কিয়নো তীব্ৰ যানজঁট হোৱাৰ সম্ভাৱনা আছে। আৰু তীব্ৰ যানজঁটৰ সম্ভাৱনাৰ প্ৰতি লক্ষ্য ৰাখি মহানগৰ আৰক্ষীয়ে সাধাৰণ জনতাক যদি জালুকবাৰীৰ দিশে যোৱাৰ কথা ভাবিছে, তেন্তে আপোনালোকে মহানগৰৰ জি এছ ৰোডক ল'বৰ কাৰণে মহানগৰ আৰক্ষীৰ ফালৰ পৰা নিৰ্দেশনা প্ৰদান কৰা হৈছে। আমি জনাইছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। ইতিমধ্যে ভাৰতজনৰ ন্যায় যাত্ৰাৰ বাবে অসমত আহি উপস্থিত হৈছিল, উত্তৰ পূৱত আহি উপস্থিত হৈছিল ৰাহুল গান্ধী। আৰু ৰাহুল গান্ধী উপস্থিত হোৱাৰ পাছতে কালিৰ দিনটোত বটদ্ৰৱাত প্ৰৱেশৰ অনুমতি লাভ কৰা নাছিল ৰাহুল গান্ধীৰ কনভয়ে। অৰ্থাৎ ৰাহুল গান্ধীৰ লগত অহা যিটো দল আছিল, দলটোৱে বটদ্ৰৱাত প্ৰৱেশৰ অনুমতি লাভ নকৰাৰ পাছতে তেওঁলোকে মেঘালয় দেশে অতিক্ৰম কৰিছিল। আৰু মেঘালয়ত সমগ্ৰ নিশাটো তেওঁলোকে কটাই মেঘালয়ত কেইবাখনো ৰাজহুৱা সভাত ভাগ লোৱাৰ পাছত ৰাহুল গান্ধীয়ে মেঘালয়তে নিশাটো কটাই আজি পুৱা পুনৰ মহানগৰলৈ অহাৰ সম্ভাৱনা আছে। আৰু কিছু সময় পিছতে হয়তো ৰাহুল গান্ধীৰ কনভয়ে মহানগৰত প্ৰৱেশ কৰিব। আৰু মহানগৰত প্ৰৱেশ কৰাৰ পূৰ্বে মহানগৰ আৰক্ষীৰ ফালৰ পৰা বিশেষ নিৰ্দেশনা প্ৰদান কৰা হৈছে যে পুৱা 9 বজাৰ পৰা আবেলি 4 বজালৈকে মহানগৰ যিসকল সাধাৰণ যাত্ৰী আছে, তেওঁলোকে 27 নং ৰাষ্ট্ৰীয় ঘাইপথ অৰ্থাৎ খানাপাৰাৰ পৰা জালুকবাৰীৰ দিশে যোৱা যি ৰাষ্ট্ৰীয় ঘাইপথ আছে, সেই ৰাষ্ট্ৰীয় ঘাইপথ গ্ৰহণ নকৰি মহানগৰৰ মাজেৰে যোৱা যি জি এছ ৰোড আছে, সেই জি এছ ৰোডেৰে তেওঁলোকে যাতে জালুকবাৰীৰ দিশে অতিক্ৰম কৰে। কিয়নো ৰাহুল গান্ধী কনভয়ে প্ৰৱেশ কৰাৰ লগে লগে হয়তো মহানগৰত তীব্ৰ যানজঁট হোৱাৰ সম্ভাৱনা আছে, ৰাষ্ট্ৰীয় ঘাইপথত তীব্ৰ যানজঁট হোৱাৰ সম্ভাৱনা আছে। আৰু তাৰ প্ৰতি লক্ষ্য ৰাখি মহানগৰ আৰক্ষীৰ ফালৰ পৰা বিশেষ নিৰ্দেশনা প্ৰদান কৰা হৈছে। আমি জনাইছোঁ পুৱাৰ প্ৰথমটো খবৰ। অসম লাইভ 24 আৰু এন বি নিউজৰ দৰ্শকসকলক জনাইছোঁ ইতিমধ্যে মহানগৰ আৰক্ষীৰ ফালৰ পৰা বিশেষ নিৰ্দেশনা প্ৰদান কৰা হৈছে পুৱা 9 বজাৰ পৰা আবেলি 4 বজালৈকে যিসকল যাত্ৰীয়ে বিভিন্ন কাম কাজৰ বাবে জালুকবাৰীৰ দিশে যোৱাৰ সম্ভাৱনা আছে বা জালুকবাৰী যাব লগা আছে বা জালুকবাৰীৰ হৈ বিভিন্ন নামনি অসমৰ বিভিন্ন প্ৰান্তলৈ যোৱাৰ কথা আছে, তেওঁলোকে মহানগৰৰ জি এছ ৰোড ল'বৰ কাৰণে, মহানগৰৰ মাজেৰে যোৱা যিটো জি এছ ৰোড আছে, সেই জি এছ ৰোডেৰে যাবৰ কাৰণে মহানগৰ আৰক্ষীৰ ফালৰ পৰা নিৰ্দেশনা প্ৰদান কৰা হৈছে। কিয়নো নিশাটো কটাই মেঘালয়ত নিশাটো কটাই কিছু সময় পিছতে হয়তো গুৱাহাটীলৈ অহাৰ সম্ভাৱনা আছে ৰাহুল গান্ধীৰ বিশাল কনভয়। আৰু ৰাহুল গান্ধীৰ বিশাল কনভয় মহানগৰত প্ৰৱেশ কৰাৰ লগে লগে মহানগৰৰ ৰাষ্ট্ৰীয় যি ঘাইপথ আছে, 27 নং ৰাষ্ট্ৰীয় ঘাইপথত তীব্ৰ যানজঁট হোৱাৰ সম্ভাৱনা আছে। আৰু তীব্ৰ যানজঁটৰ প্ৰতি লক্ষ্য ৰাখি মহানগৰ আৰক্ষীয়ে 27 নং ৰাষ্ট্ৰীয় ঘাইপথটো আজিৰ দিনটোত পুৱা 9 বজাৰ পৰা 4 বজালৈকে লোৱাৰ পৰা বিৰত থাকিবলৈ নিৰ্দেশ প্ৰদান কৰিছে মহানগৰৰ সাধাৰণ জনতাক। কিয়নো ৰাহুল গান্ধীৰ কনভয়ৰ প্ৰৱেশৰ লগে লগে হয়তো তীব্ৰ যানজঁট হোৱাৰ সম্ভাৱনা আছে মহানগৰৰ 27 নং ৰাষ্ট্ৰীয় ঘাইপথত।